নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ তোমালোকক মই আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি মই দশম শ্ৰেণীৰ ৰেপিড ৰিডাৰ ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। প্ৰথমতে আছে হু ৱাজ গ্ৰিফিন, হাউ ডিড হি বিকেম ইনভিজিবল, হোৱাই ডিড মিছেছ হল ফাইণ্ড হিম এক্সেণ্ট্ৰিক। গ্ৰিফিন কোন আছিল, তেওঁ কেনেকৈ অদৃশ্য হৈছিল আৰু মহাশয়া হলে তেওঁ কি কাৰণে উদ্ভদ্ৰ পাইছিল। অৰ্থাৎ এক্সেণ্ট্ৰিক মানে উদ্ভদ্ৰ, অৰ্থাৎ যিজন ব্যক্তি কোনো এটা কামত পাৰ্গত বা এক্সপাৰ্ট সেই কথাটো ইয়াত সুধিছে। তো প্ৰথমতে আমি ক'ব লাগিব যে গ্ৰিফিন ৱাজ এ ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট। গ্ৰিফিন এজন অতি মেধাসম্পন্ন বিজ্ঞানী আছিল, অতি চোকা বিজ্ঞানী আছিল। হি হেড কেৰিড আউট এক্সপেৰিমেণ্ট আফটাৰ এক্সপেৰিমেণ্ট টু প্ৰুভ ডেট দ্য হিউমেন বডি কুড বিকাম ইনভিজিবল। আৰু গ্ৰিফিনে ইটোৰ পাছত সিটো পৰীক্ষা কৰিছিল এই প্ৰমাণ কৰিবলৈ যে মানৱ শৰীৰটোক অদৃশ্য কৰিব পাৰি। ফাইনেলি হি swallowed certain rare drugs and his body became as transparent as a sheet of glass, though it also remained as solid as glass. অৱশেষত তেওঁ এক বিশেষ ধৰণৰ দুৰ্লভ ঔষধ সেৱন কৰিছিল বা তেওঁ ঔষধ খাইছিল আৰু তেওঁ শৰীৰটো এখন চিচাৰ নিচিনাকৈ স্বচ্ছ হৈ পৰিছিল আৰু লগতে চিচাৰ নিচিনা গোটা হৈও আছিল। Thus he became invisible আৰু এনেকৈ তেওঁ অদৃশ্য হৈ পৰিছিল। The arrival of a stranger at an inn in winter was in itself a strange occurrence. ইয়াৰ যিটো পিছৰ প্ৰশ্ন আছিল, তাৰ পিছৰ প্ৰশ্নটো উত্তৰ হৈছে যে ঠাণ্ডা দিনত কোনো এখন ইন, অৰ্থাৎ ইন মানে হৈছে এখন হোটেল য'ত থকাৰ ব্যৱস্থা আছে বা ব্যৱস্থা থাকে, সেইখনক ইন বুলি কোৱা হয় বা আমি ধাবা বুলি ক'ব পাৰোঁ। তো ঠাণ্ডা দিনত এখন হোটেললৈ এজন অচিনাকি মানুহৰ আগমন সেইটোৱে এটা আচৰিত ঘটনা আছিল বা আচৰিত কথা আছিল। ইন এডিশ্যন দ্য ষ্ট্ৰেঞ্জাৰ হেড এন আনকমন এপিয়াৰেঞ্চ। তাৰোপৰি সেই অচিনাকি মানুহজনৰ এটা আনকমন এপিয়াৰেঞ্চ আছিল। তেওঁ শৰীৰৰ বা মুখমণ্ডলৰ যিটো অৱয়ব বা চেহেৰা সেইটো সাধাৰণ মানুহৰ নিচিনা নাছিল। In spite of Mrs. Hall's attempts to be friendly, he would respond in a cold manner. আৰু মিছেছ হলৰ বা মহাশয়া হলে তেওঁৰ লগত বন্ধুত্ব হ'ব বিচৰাৰ স্বত্তেও তেওঁ কিন্তু তেওঁৰ প্ৰশ্নৰ উত্তৰত বা তেওঁক যি ৰেছপন্স দিছিল তেওঁ ভাল ৰেছপন্স দিয়া নাছিল বা তেওঁ কোনো ধৰণৰ মনোযোগ দেখুওৱা নাছিল। He told her that he had no desire to talk and that all he wanted was solitude. তেওঁক কৈছিল, অৰ্থাৎ সেই বিজ্ঞানীজনে গ্ৰিফিনে মিছেছ হলক কৈছিল যে তেওঁ কথা পতাৰ কোনো ইচ্ছা নাছিল আৰু তেওঁ তালৈ কেৱল শান্তি বিচাৰি আহিছিল, তেওঁ অকলশৰে থকাটো বিচাৰিছিল। He did not wish to be disturbed in his work. আৰু তেওঁৰ কামত তেওঁক আমনি কৰাটো তেওঁ বিচৰা নাছিল। For all these reasons, Mrs. Hall regarded him as an eccentric scientist. আৰু এই সকলোবিলাক কাৰণৰ কাৰণে মহাশয়া হলে তেওঁক এজন উদ্ভদ্ৰ বিজ্ঞানী বুলি গণ্য কৰিছিল। নেক্সট কুৱেশ্যনটো আছে ব্ৰিফলি ডিছক্ৰাইব দ্য এক্সট্ৰাঅৰ্ডিনেৰী বিহেভিয়াৰ অফ মিছেছ হলছ ফাৰ্নিচাৰ। আমি এটা চমু বিৱৰণ দিব লাগে বা বৰ্ণনা দিব লাগে মহাশয়া হলৰ যিবিলাক আচবাব আছিল সেই আচবাববিলাকৰ যিবিলাক এক্সট্ৰাঅৰ্ডিনেৰী বিহেভিয়াৰ আছিল বা যিবিলাক অতি অসাধাৰণ আচৰণ আছিল তাৰ এটা আমি বিৱৰণ দিব লাগে। ইয়াৰ উত্তৰটো হৈছে মিছেছ হল ৱাজ দ্য লেণ্ডলেডি অফ দ্য ইন হুৱেৰ গ্ৰিফিন এলায়াছ দ্য ইনভিজিবল মেন ৱাজ ষ্টেইং আপ। মহাশয়া হল আছিল সেই ধাবাখনৰ বা সেই হোটেলখনৰ মালকিন য'ত গ্ৰিফিন এজন অদৃশ্যমান মানুহ তাত থাকিছিল বা
বাস কৰিছিল অৰ্থাৎ তেওঁ থাকিবলৈ আহিছিল She was curious about his eccentric behavior আৰু মহাশয়া হলে গ্ৰিফিনৰ যি eccentric বা উদ্ভদ্দ আচৰণ সেই আচৰণক লৈ তেওঁ যথেষ্ট উৎসুক আছিল তেওঁ জানিব বিচাৰিছিল When she and her husband entered his room one morning, seeing the door was opened, they find out that there was nobody in the room. যেতিয়া তেওঁ আৰু তেওঁৰ গিৰিয়েক অৰ্থাৎ মিছেছ হল আৰু মিষ্টাৰ হল সেই কোঠাটোত এদিন ৰাতিপুৱা প্ৰৱেশ কৰিছিল যেতিয়া দুৱাৰখন খোলা দেখা পাইছিল আৰু তেওঁলোকে তাত প্ৰৱেশ কৰি বা তাত ভিতৰলৈ সোমাই দেখে যে কোঠাটোৰ ভিতৰত কোনো নাছিল Suddenly Mrs. Hall heard a sniff close to her ear. হঠাতে মহাশয়া হলে তেওঁ কাণৰ ওচৰত কোনোবাই জোৰকৈ নিশ্বাস ত্যাগ কৰা বা নাকৰ উশাহ মানে যিটো নিশ্বাস তেওঁ কাণৰ ওচৰত শুনিবলৈ পালে A moment later, the hat on the bedpost leapt up and dashed itself into her face. আৰু এক মুহূৰ্তৰ পাছত বিছনাৰ আঠুৱাৰ খুঁটিত থকা যি টুপি আছিল সেই টুপিটো নিজেই ওপৰলৈ উঠি আহিছিল আৰু পোনছাতেই মিছেছ হলৰ মুখত গৈ পৰিছিল Then the bedroom chair became alive. আৰু তাৰ পাছত সেই বেডৰুমত থকা যিখন চকী আছিল সেই চকীখনো জীৱন্ত হৈ উঠিছিল Springing into the air, it surged straight at her legs foremost. আৰু চকীখন হঠাৎ ওপৰলৈ উঠি আহিছিল বতাহত উঠি আহিছিল আৰু পোনছাতে গৈ মিছেছ হলৰ ভৰিৰ আগত পৰিছিল As she and her husband turned away in terror, এই in terror to স্পেচ থাকি গৈছে এইটো in terror একেলগে আছে গতিকে ইনটো সেপাৰেট কৰি ল'বা তোমালোকে The extraordinary chair pushed them both out of the room and then appeared to slam and lock the door after them. আৰু ভয়ত আতংকত যেতিয়া মিছেছ হল আৰু তেওঁৰ গিৰিয়েক দুয়ো বাহিৰলৈ ওলাই আহিছিল তেতিয়া সেই অসাধাৰণ চকীখনে তেওঁলোক দুয়োকে বাহিৰলৈ কোঠাটোৰ পৰা বাহিৰলৈ ঠেলা মাৰি লৈ গৈছিল আৰু তাৰ পাছত দুৱাৰখন খুব জোৰেৰে ধামকৈ মাৰি ভিতৰ ফালৰ পৰা লক কৰি দিছিল Mrs. Hall was quite upset and surprised at those events আৰু মহাশয় হল সেই ঘটনাবিলাকত যথেষ্ট চিন্তিত আৰু আচৰিত হৈ পৰিছিল She was convinced that the room was haunted by spirits and that the stranger had somehow caused these to enter into her furniture. আৰু তেওঁ নিশ্চিত হৈ পৰিছিল যে তেওঁৰ কোঠাটোত কোনো আত্মাই বাস কৰিছে আত্মা লম্ভিছে আৰু এই সকলোবিলাক কাৰণৰ কাৰণে সেই অচিনাকি মানুহজনেই দায়ী বা সেই অচিনাকি মানুহজনেই কিবা এটা কৰিছে যাৰ ফলত সেই আজবাববিলাকত সেই আত্মা প্ৰৱেশ কৰিছে 3 নম্বৰ প্ৰশ্নটো আছে give a description of Griffin's experience in Drury Lane গ্ৰিফিনৰ ডিউৰি লেনত হোৱা যিবিলাক অভিজ্ঞতা তাৰ এটা বৰ্ণনা দিব লাগে When Griffin became invisible, he faced various problems like hunger and cold. যেতিয়া গ্ৰিফিন অদৃশ্য হৈছিল তেতিয়া তেওঁ বহুবিলাক সমস্যাৰ সন্মুখীন হৈছিল যেনে ভোক আৰু ঠাণ্ডাৰ বা জাৰৰ সন্মুখীন হৈছিল Therefore, he decided to try the stock of a theatrical company. আৰু সেই কাৰণে তেওঁ কোনো এটা থিয়েটাৰ কোম্পানীৰ যি ভাণ্ডাৰ পোছাক ভাণ্ডাৰ তাত গৈ তেওঁ কাপোৰ বিচাৰিবলৈ চেষ্টা কৰাৰ সিদ্ধান্ত কৰিলে He wanted to find something that would hide the empty space above his shoulders. আৰু তেওঁ কান্ধৰ ওপৰৰ যি চোৱা খালি ঠাই অৰ্থাৎ তেওঁ যিহেতু গাত কাপোৰ আছে কিন্তু বাউখিৰ পৰা ওপৰৰ অংশ চোৱা তেওঁ অদৃশ্য হৈ থাকে আৰু কাপোৰ নথকাৰ কাৰণে তেওঁ ঠাণ্ডা পাইছিল আৰু সেই ঠাণ্ডাৰ পৰা হাত হাৰিবৰ কাৰণে তেওঁ বাউখিৰ ওপৰৰ অংশ চোৱা ঢাকিবলৈ চেষ্টা কৰিছিল Shivering with cold, he hurried to Drury Lane, the center of the theatre world. আৰু তেওঁ ঠাণ্ডাত কঁপি তেওঁ খৰধৰকৈ ডিউৰি লেনৰ ফালে আগবাঢ়িলে আৰু সেই থিয়েটাৰ জগতৰ
যি কেন্দ্ৰ ডিউৰিলেণ্ড তালৈ বুলি তেওঁ আগবাঢ়িলে হি soon found a suitable shop আৰু অতি সোনকালে তেওঁ এখন উপযুক্ত দোকান বিচাৰি পাইছিল He made his way invisible upstairs and came out a little later wearing bandages around his forehead, dark glasses, false nose, big bushy side whiskers and a large hat. আৰু তেওঁ অদৃশ্য হৈ তেওঁ নিজৰ ৰাস্তা লৈছিল তেওঁ সেই দোকানখনৰ ভিতৰলৈ ওপৰলৈ উঠি গৈছিল আৰু কিছু সময়ৰ পাছত তেওঁ মূৰত অৰ্থাৎ তেওঁ কপালত বেণ্ডেজ মেৰিয়াই চকুত কলা চশমা লগাই নাকত এটা ফলছ নোজ অৰ্থাৎ নকলি নাক যিটো জোকাৰবিলাকে পিন্ধে তেনেকুৱা এটা নাক আৰু ডাঙৰ ডাঙৰ সাইড বুচি হুইস্কাৰ্ছ মানে দাঢ়ি লগাই আনিছিল আৰু এটা ডাঙৰ টুপি পিন্ধি ওলাই আহিছিল To escape without being seen, he callously attacked the shopkeeper from behind. আৰু তেওঁ নেদেখাকৈ কোনেও নেদেখাকৈ পলায়ন কৰিবৰ কাৰণে তেওঁ পাছফালৰ পৰা সেই দোকানীজনক অতি নিষ্ঠুৰভাৱে আক্ৰমণ কৰিছিল After which he robbed him of all the money he could find. আৰু তাৰ পাছত তেওঁ সেই দোকানীজনক নিষ্ঠুৰভাৱে আক্ৰমণ কৰাৰ পাছত তাত থকা যিমানবিলাক টকা তেওঁ পাইছিল সকলোবিলাক তেওঁ চুৰ কৰি বা ডকাইতি কৰি লৈ আহিছিল Then he left for countryside. আৰু তাৰ পাছত তেওঁ সেই গাঁৱলৈ বুলি অৰ্থাৎ ইপিং নামৰ যিখন গাঁও সেই গাঁৱলৈ বুলি তেওঁ ৰাওনা হৈছিল Next question আছে How did the invisible man first became visible? সেই অদৃশ্যবান মানুহজন প্ৰথমে কেনেকৈ দৃশ্যবান হৈছিল তো ইয়াৰ উত্তৰটো হৈছে Griffin was completely invisible until he happened to step in some mud which caused him to leave footprints as he walked. Griffin সম্পূৰ্ণভাৱে অদৃশ্য আছিল যেতিয়ালৈকে তেওঁ কোনো বুকাত ভৰি দিয়া নাছিল আৰু বুকাত ভৰি দিয়াৰ পাছত তেওঁ ভৰিৰ খোজৰ চিন খোজকাঢ়ি যাওঁতে সকলোতে এৰি গৈছিল His footprints were seen by two boys. আৰু তেওঁৰ ভৰিৰ খোজৰ চিন দুটা লৰাই দেখা পাইছিল Who followed him as long as the prints were visible. আৰু সেই লৰা দুটাই তেওঁৰ পাছে পাছে অনুসৰণ কৰিছিল যিমান দূৰলৈকে সেই ভৰিৰ ছাপকেইটা বা ভৰিৰ খোজৰ ছাপকেইটা দৃশ্যবান আছিল On getting rid of them, he went into a big London store to put on some warm clothes. আৰু সিহঁতৰ পৰা হাত সৰাৰ পাছত তেওঁ এখন লণ্ডনৰ ডাঙৰ ষ্ট'ৰলৈ অৰ্থাৎ এটা ভাণ্ডাৰলৈ বা দোকানলৈ গৈছিল য'ত তেওঁ কিছুমান গৰম কাপোৰ পিন্ধিব পাৰে Sorry. After the store was shut, he got dressed by putting on shoes, an overcoat and a wide-brimmed hat. আৰু ষ্ট'ৰখন বন্ধ কৰাৰ পাছত তেওঁ ভিতৰত কাপোৰ কানি পিন্ধিছিল তেওঁ জোতা পিন্ধিছিল অভাৰকোট পিন্ধিছিল বহল পাৰ লগা টুপি পিন্ধিছিল হোৱাইট ব্ৰিমড হেট অৰ্থাৎ কাউবয় যিটো হেট তেনেকুৱা হেট বা টুপি পিন্ধিছিল This made him visible to the people who came to work at the store the next day. আৰু এই কাপোৰ কানি জোতা মোজা পিন্ধি টুপি পিন্ধি তেওঁক দৃশ্যমান কৰিছিল আৰু পিছদিনাখন সেই ষ্ট'ৰটোলৈ সেই দোকানখনলৈ বা ভাণ্ডাৰটোলৈ যেতিয়া কাম কৰিবলৈ মানুহ আহিছিল তেওঁলোকে তেওঁক দেখা পাইছিল Griffin was rather a lawless person. Comment. Griffin এজন আইন ভংগকাৰী বা আইন অমান্য কৰা এজন ব্যক্তি ইয়াৰ ওপৰত মন্তব্য কৰিব লাগে It is rightly said that Griffin was a lawless person. এটো সঠিকভাৱে কোৱা হৈছে যে গ্ৰিফিন এজন আইনবিহীন বা আইন অমান্য কৰা ব্যক্তি He was not a law-abiding citizen. তেওঁ আইন মানি চলা এজন নাগৰিক নাছিল A person who follows law and order of the country cannot think of damaging others' property. এজন ব্যক্তিয়ে যি আইন মানি চলে যি আদেশ এখন দেশৰ আদেশ মানি চলে তেওঁ কেতিয়াও আনৰ সম্পত্তি নষ্ট কৰাৰ কথা ভাবিব নোৱাৰে But Griffin set fire to the house and became a homeless wanderer. কিন্তু গ্ৰিফিনে তেওঁ থকা ঘৰটোত যি মালিকৰ ঘৰত আছিল সেই ঘৰটোত তেওঁ জুই লগাই দিছিল আৰু এজন ঘৰবিহীন ঘূৰি ফুৰা এজন মানুহ হৈ পৰিছিল বা পথিক হৈ পৰিছিল
He also robbed a shopkeeper of all the money he could find. লগতে তেওঁ এজন দোকানীৰ সকলো টকা যি পাইছিল তেওঁ সকলো টকা তেওঁ ডকাইত কৰি লৈ আহিছিল, চুৰ কৰি লৈ আহিছিল। He stole the housekeeping money from the clergyman's desk. আৰু তেওঁ এজন ক্লাৰ্জিমেন অৰ্থাৎ পাদ্ৰী বা এজন পুৰোহিত, ক্লাৰ্জিমেনৰ অৰ্থ হৈছে পুৰোহিত বা পাদ্ৰী হয়, যি গীৰ্জাঘৰবিলাকত থাকে সাধাৰণতে, তেওঁক কোৱা হয় ফাদাৰ বুলি কোৱা হয় ইংৰাজীত, বা ক্লাৰ্জিমেন। এই পুৰোহিতজনৰ বা পাদ্ৰীজনৰ ঘৰৰ পৰা তেওঁ যি সঞ্চিত ধন আছিল সেই সঞ্চিত ধনো চুৰ কৰি আনিছিল। Griffin also attacked Mrs. Hall when she entered his room. আৰু লগতে গ্ৰিফিনে মিছেছ হলকো, মহাশয়া হলকো আক্ৰমণ কৰিছিল যেতিয়া তেওঁ তেখেতৰ কোঠাত অৰ্থাৎ গ্ৰিফিনৰ কোঠাত প্ৰৱেশ কৰিছিল। All these activities and instances prove that he was really a lawless person. আৰু এই সকলোবিলাক কাৰ্যই প্ৰমাণ কৰে যে তেওঁ সঁচাকৈ এজন আইন অমান্য কৰা বা আইনবিহীন এজন ব্যক্তি আছিল। নেক্সট কুৱেশ্যনটো আছে, হাউ উড ইউ এছেছ গ্ৰিফিন এজ এ চাইণ্টিষ্ট? গ্ৰিফিনক তোমালোকে কেনেকৈ এজন বিজ্ঞানী বুলি গণ্য কৰিবা? আমি ক'ব লাগিব, আফটাৰ ৰিপিটেড এক্সপেৰিমেণ্টছ গ্ৰিফিন হেড ডিস্কভাৰ্ড হাউ টু মেক দ্য হিউমেন বডি ট্ৰেন্সপাৰেণ্ট। কেইবাবাৰো পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত গ্ৰিফিনে আৱিষ্কাৰ কৰিলে যে কেনেকৈ মানৱ শৰীৰটো স্বচ্ছ কৰিব পাৰি। This was a big achievement, আৰু তেওঁৰ কাৰণে এয়া এক ডাঙৰ সফলতা আছিল। However, he misused his discovery for personal gains and for hurting others. যি কি নহওক, তেওঁ এই যি আৱিষ্কাৰ আছিল, এই আৱিষ্কাৰ তেওঁ ব্যক্তিগত মুনাফাৰ কাৰণে আৰু আনক অপকাৰ কৰিবলৈ বা আনক আঘাত কৰিবলৈ তেওঁ ব্যৱহাৰ কৰিছিল। Thus, though he can be termed as a brilliant scientist, he was not a noble one. এনেকৈ যদিও তেওঁ এজন অতি মেধাসম্পন্ন, অতি চোকা এজন বিজ্ঞানী আছিল, তথাপিও তেওঁ কোনো মহান ব্যক্তি নাছিল। He was rather a lawless person. তাৰ পৰিৱৰ্তে তেওঁ এজন আইনবিহীন ব্যক্তি আছিল। নেক্সট কুৱেশ্যনটো আছে, হোৱাট কাইণ্ড অফ এক্সট্ৰা অৰ্ডিনেৰী থিংছ হেপেণ্ড এট মিছেছ হলছ ইন? মহাশয়া হলৰ ইনত অৰ্থাৎ ধাবাত কি কি অসাধাৰণ ঘটনা ঘটিছিল? The landlord and his wife surprised to see the scientist's door open. সেই জমিদাৰ আৰু জমিদাৰৰ পত্নী অৰ্থাৎ মিষ্টাৰ হল আৰু মিছেছ হল সেই বিজ্ঞানীজনৰ কোঠাৰ দুৱাৰখন খোলা থকা দেখি তেওঁলোক আচৰিত হৈছিল। Usually it is shut and locked and he became furious if anyone enters his room. সৰ্বসাধাৰণতে সেই দুৱাৰখন বন্ধ থাকে আৰু তলা মৰা থাকে, আৰু যদি কোনোবাই তেওঁৰ কোঠাত প্ৰৱেশ কৰে তেওঁ খঙাল হৈ পৰে, তেওঁ খুব চিঞৰ বাখৰ কৰে। The opportunity seems too good to be missed. আৰু তেওঁলোকে সেই সুবিধাকণ হেৰুৱাব বিচৰা নাছিল। They peeped round the door, see nobody and decided to investigate. তেওঁলোকে দুৱাৰৰ ওচৰলৈ গৈ ঝুমি চালে আৰু ভিতৰত কাকো নেদেখি তেওঁলোকে সিদ্ধান্ত ল'লে যে তেওঁলোকে কোঠাটোৰ ভিতৰত ইনভেষ্টিগেশ্যন চলাব, অৰ্থাৎ তেওঁলোকে তদন্ত কৰিব বা কোঠাটো ভালকৈ চাব। The bed clothes were cold, showing that the scientist must have been up for some time. আৰু বিচনাৰ যিবিলাক কাপোৰ আছিল, কাপোৰবিলাক চেঁচা হৈ আছিল, যি প্ৰমাণ কৰিছিল যে বিজ্ঞানীজন শোৱাৰ পৰা উঠাৰ কিছু সময় হ'ল। All of a sudden, Mrs. Hall heard a sniff close to her ear. আৰু হঠাতে মহাশয়া হলে তেওঁৰ কাণৰ ওচৰত কোনোবাই নাকৰ নিশ্বাস এৰাৰ শুনিবলৈ পালে। A moment later, the hat on the bedpost leapt up and dashed itself into her face. আৰু এক মুহূৰ্তৰ পাছত সেই বিচনাৰ খুঁটিত থকা, আঁঠুৱাৰ খুঁটিত থকা যি টুপি আছিল, সেই টুপিটো উঠি আহি নিজেই তেওঁৰ মুখত আহি পৰিলেহি। Then the bedroom chair became alive. আৰু তাৰ পাছত সেই শোৱনি কোঠাৰ যিখন চকী আছিল, সেই চকীখন জীৱন্ত হৈ উঠিছিল, চকীখন লৰচৰ কৰিবলৈ আৰম্ভ কৰিছিল। Springing into the air, it surged straight at her feet, leg foremost. আৰু ই বতাহত জঁপিয়াই উঠি পোনচাতেই আহি মিছেছ হলৰ ভৰিৰ সন্মুখত পৰিলেহি। As she and her husband turned away in terror, the extraordinary chair pushed them both out of the room and then appeared to slam and lock the door after them. আৰু
মিছেছ হল আৰু তেওঁৰ গিৰিয়েক অৰ্থাৎ মিষ্টাৰ হল যেতিয়া ভয়ত তেওঁলোকে তাৰ পৰা ওলাই আহিছিল তেতিয়া সেই অসাধাৰণ চকীখনে তেওঁলোক দুয়োকে ঠেলি কোঠাৰ বাহিৰ কৰিছিল আৰু তাৰ পাছত দুৱাৰখন খুব জোৰেৰে ধামকৈ শব্দ কৰি বন্ধ কৰি দিছিল আৰু তেওঁলোকৰ পাছত তলা মাৰি দিছিল। মিছেছ হল অলমষ্ট ফেল ডাউন দ্য ষ্টেয়াৰ্ছ ইন হিষ্টেৰিক্স। মহাশয়া হলে প্ৰায় সেই চিৰিৰ পৰা নামি আহোঁতে মূৰ অচন্দাই কৰি পৰিবলৈ লৈছিল। She was convinced that the room was haunted by spirits and the stranger had somehow caused this to enter into the furniture. এইবাৰ তেওঁ নিশ্চিত হৈ পৰিল যে তেওঁৰ কোঠাটোত কোনো বেয়া আত্মাই বাস কৰিছে আৰু এই সকলোবিলাকৰ কাৰণে সেই যিজন অচিনাকি ব্যক্তি অৰ্থাৎ সেই বিজ্ঞানীজনে তেওঁৰ যিবিলাক আচবাব আছে সেই আচবাববিলাকত এনেকুৱা ধৰণৰ বেয়া আত্মাৰ প্ৰৱেশ ঘটাইছে বুলি তেওঁ ভাবি লৈছে। তো ছাত্ৰ ছাত্ৰীসকল